নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি বনাবলৈ লৈছোঁ মূলাৰ কোফটা। যিসকলে মূলাৰ চব্জি খাই বেয়া পায় তেওঁলোকে এনেদৰে এবাৰ ট্ৰাই কৰি চাবচোন, নিশ্চয় ভাল পাব। আৰু আমাৰ ৰেচিপিসমূহ চাই ভাল পালে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'সমূহ লাইক কৰিব, শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধুসকলৰ লগত। আজিৰ ৰেচিপিটোৰ কাৰণে দুটা মূলা লৈছোঁ। মূলা দুটা প্ৰথমতে এনেদৰে বাকলি গুচাই লৈ ভালদৰে ধুই ল'লোঁ। ধুই লোৱাৰ পিছত মূলা দুটা ৰুকনাৰে ৰুকি লৈছোঁ। এয়া মূলাখিনি এনেদৰে ৰুকি ল'লোঁ। এতিয়া মূলাখিনি একদম টানকৈ ভালদৰে চেপি ল'ব লাগিব, যাতে মূলাখিনিত অলপো পানী ৰখি নাযায়, নহ'লে কোফটাখিনি বনাওঁতে ভাল নহ'ব আৰু ভাগি যাব পাৰে। এয়া দেখিছেনে, মই একদম টানকৈ এনেদৰে চেপি লৈছোঁ। পূৰা জৰজৰীয়াকৈ চেপি ল'লোঁ। এতিয়া মূলাৰ পৰা যিখিনি ৰস ওলালে সেইখিনি বেলেগ বাতি এটাত ৰাখি থৈছোঁ। এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। এতিয়া আমি ইয়াত পৰিমাণ অনুসৰি বেচন দিছোঁ। বেচন 1 বাতি মানেই হ'ব। আৰু মিহি মিহিকৈ কুটি লোৱা এটা পিঁয়াজ দিছোঁ। লগতে দিছোঁ এয়া কুটি লোৱা কেঁচা জলকীয়া, অকণমান আদা মিহি মিহিকৈ কুটি লৈ দিছোঁ। সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু জিৰা পাউডাৰ 1 চামুচ দিছোঁ। লগতে অকণমান ধনিয়া পাউডাৰ দিছোঁ আৰু 1 চামুচ হালধিও দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম। এনেদৰে হাতেৰে মই গোটেইখিনি মিলাই ল'লোঁ। এতিয়া কোফটাখিনি সৰু সৰু লাৰু নিচিনা কৰি লৈ এনেদৰে তেলত দি দিছোঁ। এনেদৰে গোটেইখিনি ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। এয়া দেখিছেনে, সৰু সৰু চাইজত লাৰু কৰি গৰম তেলত দি দিছোঁ গোটেইখিনি। এইখিনি ফ্ৰাই কৰা হৈ গৈছে। গেছটো অফ কৰি দিলোঁ আৰু আমি এতিয়া এখন প্লেটত উলিয়াই লৈছোঁ। পূৰা মচমচীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। তাৰপিছত এতিয়া আমি গ্ৰেভিটো বনাবৰ কাৰণে এখন কেৰাহীত 1 চামুচ বাটাৰ দিছোঁ। লগতে 1 চামুচ ধনিয়া গুটি আৰু তেজপাত দিছোঁ। দুটা শুকান জলকীয়াও দি দিছোঁ আৰু গোটা গৰম মছলা যেনে লং, ইলাচি, ডালচেনি সেইকেইটা দিছোঁ আৰু এটা পিঁয়াজ দিছোঁ। কেইটামান কাজু দিছোঁ, অকণমান আদা, কেইফুটামান নহৰু আৰু এটা বিলাহী স্লাইচ কৰি লৈ দি দিছোঁ। আধা চামুচমান গৰম মছলাও দি দিছোঁ আৰু লগতে সোৱাদ অনুসৰি নিমখো দি দিছোঁ। এতিয়া আমি আগতে ৰাখি থোৱা মূলাৰ পানীখিনি দি দিছোঁ আৰু লগতে অলপ পানীও দি দিছোঁ। এতিয়া এইখিনি অলপ ঢাকি থৈ দিম অলপ সময়ৰ কাৰণে। পানীখিনি শুকাই গ'ল। এতিয়া গেছটো অফ কৰি দিলোঁ আৰু ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থ'ম। ঠাণ্ডা হোৱাৰ পিছত মিক্সিত মিহি পেষ্ট এটা বনাই ল'লোঁ। এতিয়া আকৌ কেৰাহীখন গৰম কৰি 1 চামুচ বাটাৰ দিছোঁ আৰু এটা কেঁচা জলকীয়া ফালি দি দিছোঁ। এতিয়া পেষ্ট কৰি লোৱা গ্ৰেভিখিনি আমি ইয়াত দি দিছোঁ। গ্ৰেভিখিনি ভালদৰে উতল আহিবৰ কাৰণে ৰাখি থ'ম। 1 চামুচমান কিটচেন কিং মছলা দি দিছোঁ।
এয়া গ্ৰেভিখিনি ভালদৰে উতল আহিলে এতিয়া গেছটো অফ কৰি দিলোঁ আৰু ফ্ৰাই কৰি থোৱা কোফটাখিনি এটা এটাকৈ গ্ৰেভিখিনিত দি দিছোঁ। আৰু এতিয়া কাটি লোৱা কেঁচা ধনিয়া অলপ ওপৰত দি দিছোঁ। এয়া আমাৰ মূলাৰ কোফটা ৰেডি হৈ গ'ল। তেতিয়াহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম অন্য এটা ৰেচিপি ভিডিঅ'ৰ সৈতে। ধন্যবাদ।